ইতিমধ্যে আমি কালি বিরোধী ঐক্য মঞ্চর 18টা রাজনৈতিক দলে সিদ্ধান্ত গ্রহণ করেছিল যে অসমত সাম্প্রদায়িক রাজনৈতিক এটা কূটকৌশল রাজনৈতিক বিষবাস্পরে উদগনিমূলক বক্তব্যরে সাম্প্রদায়িক বিষবাস্প বিয়াপাবর কারণে সাম্প্রদায়িক সংঘাত সৃষ্টি করিবর কারণে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় অহনিশে চেষ্টা করে আছে বিধানসভার ভিতর বিধানসভার বাহির সাংবাদিকর আরম্ভ করে বিশ্ববিদ্যালয়লক বানপানী কৃত্রিম পানির পানির আরম্ভ করে ধর্ষণের কেসলক যতে পারে সাম্প্রদায়িকভাবে গোটেই রাজ্যখনক বিভাজিত করে ঘৃণার বাতাবরণ সৃষ্টি করে সাম্প্রদায়িক সংঘাত সৃষ্টি করাটো তেখেতৰ যে একমাত্র লক্ষ্য সেইটো আমি 4 জুন 2024 চনৰ 4 জুনৰ পাছৰপৰা লক্ষ্য কৰিছো। এদিন তেখেতে কৈছিলে যে উজনি অসমৰ লোৰা উলাহি গুৱাহাটীত মিয়া শেষ কৰি দিব লাগে। এই ধৰণৰ গণতন্ত্ৰৰ গণতান্ত্রিক প্ৰক্ৰিয়াৰে সংবিধানৰ নামত শপত লৈ এজন মুখ্যমন্ত্ৰীয়ে যি ধৰণৰ আচৰণ কৰিছে এটা উদণ্ড এটা উৎকট আৰু এটা বিভৎস মানসিকতাৰ সকলো ৰাজনৈতিক শালীনতাক শেষ কৰি পেলায় বিধানসভাৰ ভিতৰতো তেওঁ যিধৰণে মোক কি কৰিব এই ধৰণৰ প্ৰৰোচনা সুলভ যিবিলাক মন্তব্য কৰিছে তাৰ পৰা এই কথা প্ৰমাণ হয় যে হি ইজ ৰিয়েলি এ ছেল্ফ ডিক্লেয়াৰ্ড মেড ডগ। তেওঁ যে নিজে যে বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাত আনুষ্ঠানিকভাৱে ঘোষণা কৰিছিলে যে মই এটা পাগল কুকুৰ এই কথাটো যোৱা সময়ছোৱাত তেওঁৰ কথা বতৰা বিভিন্ন পৰিচনামূলক বক্তব্যৰ পৰা বাৰে বাৰে প্ৰমাণ হৈছে। সেইকাৰণে আমি আজি দিশপুৰ থানাত আমি বিৰোধী ঐক্য মঞ্চৰ 18টা ৰাজনৈতিক দল আমাৰ সাংসদসকল আমাৰ বিধায়িনী দল আমি সকলোৱে এটা কেছ দিছোঁ আৰু আমি তাত শেষত লিখিছোঁ আপোনালোকক আমি FIR কপিটো দি দিম। উই ডেয়াৰফৰ ৰিকুৱেষ্ট ইউ কাইণ্ডলি টু ৰেজিষ্টাৰ এ কেছ এগেইনষ্ট একিউজ পাৰ্চন হিমন্ত বিশ্ব শৰ্মা এণ্ড হিজ কো কনস্পিৰেটৰ্ছ আণ্ডাৰ ছেকশ্যন 61, 196 এণ্ড 35(2) অফ দ্য ভাৰতীয় ন্যায় সংহিতা 2023 এণ্ড ইনভেষ্টিগেট। আমি ইতিমধ্যে OC-ৰ হাতত এই কাগজখন অৰ্পণ কৰিছোঁ আৰু এই কথা আজি আমি অসম পুলিচকো কৈছোঁ অসমত যদি সাম্প্ৰদায়িক বিভাজনৰ নামত সাম্প্ৰদায়িক মুখ্যমন্ত্ৰী চলোৱা বিষবাস্পৰ নামত যদি পৰিস্থিতি কেনেবাকৈ অৱনমিত ঘটে এটাও যদি ঘটনা ঘটে তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা জগৰীয়া হ'ব আৰু হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত এজন অপৰাধী সাম্প্ৰদায়িক বিষবাস্প বিয়পাবলৈ চেষ্টা কৰা এজন প্ৰত্যক্ষ অপৰাধী মানুহে দেখি আছে ৰাইজে দেখি আছে কাণেৰে সকলোৱে শুনি আছে আচলতে পুলিচে স্বমত কেছ ল'ব লাগে কিন্তু আমি পুলিচক আহি সহযোগ কৰিছোঁ কেছ ল'বৰ কাৰণে আৰু অতি অনতিপলমে তেওঁক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আজি আমি দিশপুৰ থানাৰে চোতালৰ পৰা অসম পুলিচক দাবী জনাইছোঁ।